নেমু নেমু এবিধ টেঙাজাতীয় ফল। চিৰসেউজ গুল্মজাতীয় উদ্ভিদ নেমু মূলত দক্ষিণ এছিয়াৰ, ঘাইকৈ ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ স্থানীয় উদ্ভিদ। গোটেই বিশ্বত নেমুৰ ফল ৰান্ধি বা কেঁচাই দুই ধৰণে ব্যৱহাৰ কৰা হয়। ইয়াৰ টেঙা ৰসৰ বাবে ই বিশেষভাৱে জনাজাত। নেমুৰ বিশেষ গোন্ধ আৰু স্বচ্ছকাৰক গুণৰ বাবে বিভিন্ন প্ৰকাৰে ব্যৱহৃত হয়। নেমুৰ ৰসত 5% পৰা 6% 2.2 pH-ৰ চাইট্ৰিক এচিড পোৱা যায়। এই অম্লৰ কাৰণে নেমুৰ ৰসৰ সোৱাদ টেঙা। এসময়ত অসমৰ মানুহে নেমু কিনিও খাইছিল। অদূৰ ভৱিষ্যতে যেতিয়া আপোনাৰ সন্তান নাতি নাতিনীয়ে গাড়ীত ওলমাই থোৱা নেমু দেখি সুধিব এইটো কি বস্তু বুলি, তেতিয়া আপুনি এনেকৈয়ে ক'ব লাগিব, কাৰণ বজাৰত এতিয়া নেমুৰ জুই চাই দাম। এতিয়া আমি নেতাৰ বাইট চাম। And modern problems require modern solutions. মানুহে খেতি যদি ঘৰে ঘৰে নেমু নৰুৱে দাম হ'বই। এজোপা নেমুটো সকলোৱে ৰুব পাৰে ন। মূল্য বৃদ্ধিটো যিটো এটা কণ্টিনিউছ প্ৰচেছ, সেইটো কেতিয়াবা বাঢ়িব কেতিয়াবা কমিব প্ৰডাকশ্যন লৈ। আৰু এতিয়া ইমান এখন ডাঙৰ যুদ্ধ 30 দিন ধৰি চলি আছে, তো সেইটোতো এফেক্ট পৰিবই। গণেশগুৰিৰ বজাৰত নেমুৰ দাম বাঢ়িছে। জগৰীয়া ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন। অসমত পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, প্ৰভাৱ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ। চৰকাৰে নেমুৰ দাম কমাব নোৱাৰে, ৰাইজে নেমুৰ খেতি কৰিব লাগিব। সমস্যা সমাধানৰ নতুন সূত্ৰৰে ইতিহাস ৰচিবলৈ ওলাইছে খুমটাৰ বিধায়ক মৃণাল শইকীয়াই। নেতাই বাইট দিছে, মানুহে খেতি যদি ঘৰে ঘৰে নেমু নৰুৱে দাম হ'বই। এজোপা নেমুটো সকলোৱে ৰুব পাৰে ন। মূল্য বৃদ্ধিটো যিটো এটা কণ্টিনিউছ প্ৰচেছ, সেইটো কেতিয়াবা বাঢ়িব কেতিয়াবা কমিব প্ৰডাকশ্যন লৈ। আৰু এতিয়া ইমান এখন ডাঙৰ যুদ্ধ 30 দিন ধৰি চলি আছে, তো সেইটোতো এফেক্ট পৰিবই। ৰাজ্যত এতিয়া মূল্য বৃদ্ধিৰ জুই। এতিয়া বুলিয়ে নহয়, অসমত মূল্য বৃদ্ধি আছিল, আছে আৰু হয়তো থাকিবই। কিন্তু মূল্য বৃদ্ধিৰ প্ৰসংগত আমাৰ নেতা মন্ত্ৰী বিধায়কে যি মন্তব্য দিয়ে, সেয়াহে শুনিবলগীয়া। কি বস্তুৰ দাম নাবাঢ়ে অসমত? আলু, পিঁয়াজ, বিলাহী, কণী, গাখীৰ, কল, চিলিণ্ডাৰ, বেজী, সূতা, সকলোৰে দাম বাঢ়ে। পেট্ৰল ডিজেলটো আছেই। অসমত পৰিৱেশ এনেকুৱা, পেট্ৰল ডিজেলৰ দাম কেইদিনমান নাবাঢ়িলেহে ৰাইজ আচৰিত হয়। কি হ'ল, ইমান দিন পেট্ৰল ডিজেলৰ দাম বঢ়া নাই যে, চৰকাৰ কুশলে আছেতো? পৰিৱেশ এনেকুৱা, ফুল টেংকি পেট্ৰল ভৰালে আয়কৰে অভিযান চলাই বুলি ভয়। 500 টকাৰে পেট্ৰল ভৰোৱা যুৱকলৈ ছোৱালীক বিয়া দিবলৈ মাক দেউতাক সমানে মান্তি হয়। 1000 টকাৰ পেট্ৰল ভৰাবলৈ অতি বেছি 40 ছেকেণ্ডমান লয়। বাইকখনত পেট্ৰল ভৰাবলৈ যাওঁ বুলি ক'লেই বন্ধুবৰ্গই পাৰ্টি এটা দি যা বুলি কয়। মুঠৰ ওপৰত এক আজব অদ্ভুত কাৰবাৰ, কিন্তু আমাৰ নেতা আচৰিত। মূল্যবৃদ্ধি প্ৰসংগত বাইট খুমটাৰ বিধায়ক মৃণাল শইকীয়াৰ। শইকীয়াৰ বাইট শুনি গৰমত আপোনাৰো নেমু পানী খাবলগীয়া হ'ব পাৰে, কিন্তু হ'লেও লাভ নাই। নেমুৰ দাম শুনি আপোনাৰ মূৰ গৰমো হ'ব পাৰে, কাৰণ বজাৰত এটা নেমুৰ দাম এতিয়া 15 টকা। গোল নেমু হ'লেতো এটিটিউডে বেলেগ। 1493 চনত কলম্বাছে নেমু আমেৰিকা যুক্তৰাষ্ট্ৰলৈ লৈ গৈছিল। আজি 2022-ত গণেশগুৰিৰ বজাৰৰ পৰা ঘৰলৈ নেমু আনিবলৈ চিন্তা, কাৰণ নেমুৰ দাম বাঢ়িছে। কিয়? মৃণাল শইকীয়াৰ ওচৰত উত্তৰ আছে। দাম হৈছে, মানুহে খেতি যদি ঘৰে ঘৰে নেমু নৰুৱে দাম হ'বই। এজোপা নেমুটো সকলোৱে ৰুব পাৰে ন। দাম সকলো সামগ্ৰীৰে বাঢ়িছে। মূল্য বৃদ্ধিটো যিটো এটা কণ্টিনিউছ প্ৰচেছ, সেইটো কেতিয়াবা বাঢ়িব কেতিয়াবা কমিব প্ৰডাকশ্যন লৈ। আৰু এতিয়া ইমান এখন ডাঙৰ যুদ্ধ 30 দিন ধৰি চলি আছে, তো সেইটোতো এফেক্ট পৰিবই। সেয়াই কথা, ৰঙিয়াত দাম বাঢ়িছে, ৰাছিয়াৰ দোষ। পুটিনলৈ দোষ ঠেলি বিধায়ক মৃণাল শইকীয়া নেমু বিশেষজ্ঞ। নেমুৰ ক্ষেত্ৰত প্ৰভাৱ এইটোৱে পৰিছে যে নেমুৰ এতিয়া ছিজনটো, এইটো যিবিলাক মই নিজে খেতিয়ক মানুহ, কিছুমান নেমু 12 মাহ চলে, 12 মাহ মানে গছত লাগে, আৰু কিছুমান কিন্তু এটা ছিজনত লাগে। যিটো এতিয়া নেমু ওলাইছে, এইটো 12 মাহৰ নেমুবিলাক। সেই নেমুৰ কথা আপোনালোকে চৰকাৰে নেমু দাম কমাব নোৱাৰে, খেতিয়কে প্ৰডাকশ্যন মতে দাম উঠা বহা হৈছে। নেমুৰ যে দাম বাঢ়িছে তাত আপোনালোকৰো দোষ আছে। আগতে নেমুৰ গছ ঘৰে ঘৰে আছিল, এতিয়া নাই। আপোনালোকৰ ঘৰত নেমু গছ আছে জানো? প্ৰশ্ন বিধায়ক মৃণাল শইকীয়াৰ। আহ্বান জনাব নালাগে, সেইটো আহ্বান জনাব নালাগে। নেমু গছ আগতে সকলোৰে ঘৰত থাকে, এতিয়া নথকা হ'ল। আপোনালোক কেইজনৰ ঘৰত আছে কওকচোন? টাবতো ৰুব পাৰি, আছে বহুতৰ নাই, সকলোৰে কথা কোৱা নাই। সাংবাদিকে সুধিলে দাম কমাব নোৱাৰে কিয় চৰকাৰে, শইকীয়াৰ উত্তৰ, নেমুৰ দাম কেনেকৈ কমাবগৈ চৰকাৰে? আপোনাৰ সোধাটোৱে আচৰিত কথা। অঁ, তো চৰকাৰৰ কাম হ'ল দাম বঢ়োৱা। বিজেপি চৰকাৰৰ শ্লোগানেই আছিল সবকা সাথ সবকা বিকাশ, আমি একেলগে সকলো আগবাঢ়ি যাম। পূৰ্বে আপুনি 10 টকা যোৰাত নেমু কিনিছিল, আজি 30 টকা যোৰা। সংকল্প লওক, বাঢ়িব দাম, আগবাঢ়ি যাম। আগত নেমুৰ ৰস খাইছিলোঁ, এতিয়া আমি বাকলিও খাম। আৰু এটা খবৰ দিলে বিধায়ক প্ৰশান্ত ফুকনেও। এতিয়া নতুনকৈ নেমু ওলাইছে, সেইবাবে দাম বাঢ়িছে। বজাৰত এয়া আমাৰ নেমু কইনা। নেমু ছিজন আৰম্ভ হয়, গৰম দিন আৰম্ভ হোৱাৰ লগে লগে নেমু ছিজন আৰম্ভ হয়,
আৰু এতিয়া দাম বাঢ়িছে, কাইলৈ পৰহিলৈ কমি যাব। এয়া আমাৰ নেতাৰ কথা। পিঁয়াজৰ দাম বাঢ়িছিল, প্ৰশান্ত ফুকনে ক'লে সপ্তাহত এসাঁজ মাংস খাওঁতে মাত্ৰ দুটা পিঁয়াজ লাগে। কণীৰ দাম বাঢ়িছিল, ৰঞ্জিত দাসে ক'লে লকডাউনত কণী খাই খাই শেষ কৰি দিয়াৰ বাবে কণীৰ মূল্য বৃদ্ধি হৈছিল। এইবাৰ নেমুৰ দাম বাঢ়িছে, বিধায়ক মৃণাল শইকীয়াই ক'লে সকলোৱে তাবে তাবে নেমুৰ খেতি কৰক। মানুহে কয় কথাত বতা পায়, কথাত গতা খায়। অসমৰ মানুহে অদ্ভুত কিবা পুণ্য কৰিছিল চাগে, বহুত ভাগ্যৰ বলতহে এনেকুৱা নেতা পায়। ধন্যবাদ।